नमस्कार स्टूडियोत मैं कांगना देवबार तीनदिनिया कार्यसूची नगाव स्वाली महाविद्यालय अनुषित चौष्टि संख्यक शिक्षक संथार वार्षिक अधिवेशन द्वितीय दिना अर्थात आज दिन कार्यसूची अंशग्रहण कर शिक्षामंत्री रनोज पेगुए এই অনুষ্ঠানত উপস্থিত থাকি শিক্ষকসকলৰ সমস্যাৰ বুজ লোৱাৰ উপৰিও এই সমস্যাসমূহ সমাধানৰ বাবে আলোচনা কৰে মন্ত্ৰীগৰাকীয়ে নতুন শিক্ষানীতিৰ সন্দৰ্ভতো শিক্ষকসকলৰ লগত আলোচনাত মিলিত হয় শিক্ষামন্ত্ৰী ৰণোজ পেগু এপ্ৰিল মাহৰ পৰা পুনৰ গুণোৎসৱ হ'ব বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে আনহাতে নতুন শিক্ষানীতি প্ৰৱৰ্তন কৰাৰ ক্ষেত্ৰত শিক্ষানুষ্ঠানসমূহৰ অসুবিধাসমূহ চৰকাৰৰ ওচৰত দাখিল কৰিছে বুলি মন্তব্য কৰে অসম কলেজ শিক্ষক সন্থাৰ সম্পাদক হিমাংশু মাৰালে এই সন্দৰ্ভত শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে কি কয় শুনো আহক ডিগ্ৰী পোষ্ট গ্ৰেজুৱেট কোৰ্চৰ আসন সৃষ্টি কৰা বৃদ্ধি কৰাৰ কাৰণে এটা পদক্ষেপ আমি ল'ব লাগিব আৰু তাৰ কাৰণেও মহাবিদ্যালয়সমূহে নিজাববীয়াকৈ তাৰ প্ৰস্তুতি পৰিকল্পনা এতিয়াৰ পৰাই আৰম্ভ কৰি দিয়া উচিত শিক্ষক সন্থাৰ চৌষষ্ঠি সংখ্যক অধিৱেশন নগাঁও ছোৱালী মহাবিদ্যালয়ত অনুষ্ঠিত হৈছে অহাকালিলৈ মুকলি সভা আছিলে মই 14 তাৰিখে অহাৰ কথা আছিল কিন্তু অহাকালিলৈ নতুন শিক্ষানীতিৰ ওপৰত অধ্যক্ষ ডাঙৰীয়া এক বিশেষ আলোচনা অনুষ্ঠিত কৰাৰ কাৰণে আজি মই এদিন আগতীয়াকৈ আহি এই কলেজ শিক্ষক সন্থাৰ অধিৱেশনখন যাতে সফল হয় আৰু তেওঁলোকৰ লগত মনৰ কিছু কথা পাতিলোঁ তেওঁলোকৰ সমস্যাসমূহ যিখিনি আছে এইখিনিও আমি বুজ লৈছোঁ আৰু চৰকাৰখনৰ বৰ্তমান পৰিস্থিতিত নতুন শিক্ষানীতি প্ৰৱৰ্তন কৰাৰ ক্ষেত্ৰত যিখিনি কাৰ্যসূচী লৈছে যিটো দৃষ্টিভংগী গ্ৰহণ কৰিছে এইখিনিও মই আজি প্ৰতিনিধিসকলৰ লগত মত বিনিময় কৰোঁ আচ্ছা দেশত যিহেতু হয় এই ক্ষেত্ৰত কৰ্তৃত্বশীল যি সংস্থা আছে ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চ আৰু আমাৰ স্বাস্থ্য বিভাগ আছে তেওঁলোকেহে ইয়াত কৰ্তৃত্বদায়ী মানে সংস্থা গতিকে ইয়াত কি কৰিব লাগে কি কৰিব নালাগে তেওঁলোকৰ পৰা এছঅপি সময়ে সময়ে ওলাই আছে ওলাই থাকিব আমি সেইখিনি ফলো কৰি যাম সৰ্বভাৰতীয় যিসমূহ পৰীক্ষা হয় সেই পৰীক্ষাসমূহ চৰকাৰী মহাবিদ্যালয়তকৈ ব্যক্তিগত খণ্ডৰ ছাত্ৰ ছাত্ৰীয়ে ভাল ফলাফল লাভ কৰে এই ক্ষেত্ৰত আপোনালোকে কেনেকুৱা কৰে আমাৰ এতিয়া আপোনালোকে লাহে লাহে দেখিছে যে চৰকাৰী বিদ্যালয় মহাবিদ্যালয়সমূহৰ চেহেৰা সলনি হ'বলৈ আৰম্ভ কৰিছে আমাৰ হাতত যি শেহতীয়া পৰিসংখ্যা আহিছে আমাৰ চৰকাৰী বিদ্যালয়সমূহত এনৰোলমেণ্ট ছাত্ৰ ছাত্ৰীৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে আমাক কিছু সময় লাগিব গতিকে আমাৰ বিদ্যালয় মহাবিদ্যালয়সমূহো ভাল ফলাফল দেখুৱাব আৰু এটা আপুনি ভাষণ প্ৰসংগত কৈছিলে যে মহাবিদ্যালয়সমূহক কিমানে UPSC পালে কিমানে নীট পৰীক্ষা ক্লিয়াৰ কৰিলে বা কিমানে JEE পালে এই বিষয়ত আপুনি এবাৰ তাৰ মহাবিদ্যালয়সমূহৰ পৰা বিচাৰিব তাৰ উত্তৰ বিচাৰিব মই মহাবিদ্যালয়সমূহতকৈ বিচৰাতকৈ মই কৈছোঁ মহাবিদ্যালয়সমূহক মই অনুৰোধ জনাইছোঁ তেওঁলোকে নিজৰ ৰিপৰ্ট কাৰ্ড এটা নিজে বনাওক তেওঁলোকৰ এটা পাৰফৰ্মেঞ্চ অডিট এটা আউটকাম অডিট এটা মহাবিদ্যালয়সমূহে কৰিব লাগে যে আমাৰ মহাবিদ্যালয়ত শিক্ষা গ্ৰহণ কৰি কিমানজনে UPSC পালে কিমানজনে APSC ক্লিয়াৰ কৰিলে বা SSC কিমানজনে পালে নীটত কেইজনে ক্লিয়াৰ কৰিলে JEE কেইজনে পালে কিমানজনে চাকৰি পাইছে কিমানজনে ছেল্ফ এমপ্লয়মেণ্ট হ'ব পাৰিছে বা এণ্টাৰপ্ৰিনৰ কিমানজন ওলালে বিজনেছমেন কিমানজন ওলালে ইয়াৰ এটা অডিট মহাবিদ্যালয়সমূহক নিজে কৰিবৰ কাৰণে মোৰ ফালৰ পৰা মই অনুৰোধ জনাইছোঁ আৰু গুণোৎসৱ এপ্ৰিল মাহত হ'ব আৰু এই গুণোৎসৱত বৃহৎ সংখ্যক মানুহ জড়িত হ'ব আমি দুটা পৰ্যায়ত কৰিম আৰু মহাবিদ্যালয়ৰ শিক্ষকসকলকো সম্পূৰ্ণ সহযোগিতা কৰিবলৈ মই আহ্বান জনাইছোঁ পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক নিউজ ডেস্ক।